আমার কৌশল্যা আৰু কৃষকীৰ পাৰ্বত্য বিষয়া শিৱপ্ৰসাদ কলিতা ছাৰে আজি ছয়দিন ধৰি হ'ল ইয়াত মানুহ খোৱাৰ অসুবিধাত বহুত কষ্টৰে ভুগি আছে। সেইখিনি চাই আমাৰ কৌশল্যা আই চি ছাৰে নিজৰ ধনেৰে পইচা দি আজি 2-3 শমান মানুহক খোৱাৰ ব্যৱস্থা কৰি দিলে। ইয়াৰ কাৰণে আমি কৌশল্যা আই চি ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু শিৱপ্ৰসাদ কলিতা ডাঙৰীয়াই গোলাপাৰা ব্ৰিজত যিবিলাক বানান আক্ৰান্ত মানুহ আছে সেইবিলাক মানুহক খোৱাৰ বহুত অসুবিধা আছিল। আজি ছাৰে নিজে বনাই ইয়াতে আহি ৰাইজক অলপ খিচিৰি এসাঁজ খোৱাৰ কাৰণে সহায় কৰিলে।